আমি মাতটোহে শুনো, দেখা কিন্তু নেপাওঁ। এয়া হাবিৰ দেও মাত বুলিয়ে ভাবিছিলোঁ। গাঁৱৰ মানুহবিলাক আৰু ফৰেষ্টৰ মানুহ যেতিয়া হাবিলৈ যায়, তেওঁলোকেও মাতটো শুনি ভয় খাইছিল। আগৰ দিনত মানুহবিলাকে কৈছিল, নিজান ৰাতি দেওৱে ঘৰৰ ওপৰেও উৰি যায়। সময়ৰ লগে লগে আমি গম পোৱা হ'লোঁ যে ই কোনো হাবিৰ দেও মাত নহয়, ই এক প্ৰকাৰে হাঁহৰহে মাত। সেয়েহে এই হাঁহবিধক আমাৰ অসমীয়া সমাজত দেও হাঁহ নামে জনা যায়। মোৰ গৃহভূমি অসমত দেও হাঁহৰ বিষয়ে বিভিন্ন লোককাহিনী শুনি মই ডাঙৰ দীঘল হৈছোঁ। এয়া তাৰে এটি। যুগ যুগ ধৰি অসমৰ ব্ৰহ্মপুত্ৰ উপত্যকাৰ প্লাৱনভূমিত দেও হাঁহ বাস কৰি আহিছে। ই অসমৰ চিৰসেউজ বনাঞ্চলত থাকে বুলি জনাজাত। কিন্তু আজি পৰ্যন্ত মই এটাও দেখাৰ সৌভাগ্য হোৱা নাই। শৈশৱৰ পৰা কেৱল অসংখ্য কাহিনী শুনি আহিছোঁ। যেতিয়াৰে পৰা মই অধ্যয়ন আৰু কৰ্মসূত্ৰে অসমৰ বাহিৰত আহিছোঁ, দেও হাঁহ চোৱাৰ হেঁপাহ ক্ৰমে অধিক শক্তিশালী হৈ উঠিছে। সেয়ে মই এইবাৰ উভতি আহিছোঁ দেও হাঁহৰ বিষয়ে এখন তথ্যচিত্ৰ নিৰ্মাণৰ উদ্দেশ্যে। যেনে দিহিং পাটকাই ৰাষ্ট্ৰীয় উদ্যান আৰু নামেৰি ৰাষ্ট্ৰীয় উদ্যান। এই আপুৰুগীয়া হাঁহবিধ মই ইয়াৰ পচন্দৰ বাসস্থান, চিৰসেউজ ঘন অৰণ্য, জলাময় অৰণ্য তথা ইয়াৰ সমীপৱৰ্তী স্থিৰ নাইবা ধীৰ প্ৰবাহমান জলাশয় আদিত বিচাৰি ফুৰিছোঁ। কিন্তু এই লাজুকী হাঁহবিধে মোৰ দৃষ্টি এৰাবলৈ সক্ষম হৈছিল। দুই সপ্তাহ এনেদৰে চলাথ কৰি দেও হাঁহৰ কোনো সুংসূত্ৰ নাপালোঁ। গতিকে অৰণ্য এৰি গুচি যাবলৈ থিৰাং কৰিছিলোঁ। মই পৰাজিত হোৱা যেন অনুভৱ কৰিছিলোঁ। ইতিমধ্যে মই হাঁহবিধৰ সন্ধানত ঘূৰি ফুৰাৰ কথা গাঁওবাসীয়ে গম পাইছিল। সেয়ে এদিন আবেলি গাঁৱৰ বয়োজ্যেষ্ঠসকলে মোক লগ কৰিলে। তেওঁলোকে মোক জনালে যে এই হাঁহবিধ সাধাৰণ চৰাই নহয়, ই এক পবিত্ৰ চৰাই আৰু হাবিখনৰ প্ৰাণস্বৰূপ। তেওঁলোকৰ মতে অৰণ্যৰ দেৱতাৰ সন্তুষ্টিৰ বাবে পূজা আগবঢ়ালে ৰহস্যময়ী দেও হাঁহ দেখিবলৈ পাম। সেয়ে গাঁওবাসীয়ে কোৱা ধৰণে মই অৰণ্য দেৱতালৈ পূজা আগবঢ়ালোঁ আৰু মনে মনে আশা কৰিলোঁ
যে মোৰ প্ৰাৰ্থনাই সুফল দিব। পুনৰ ধৈৰ্য আৰু ভক্তিভাৱ লৈ মই দেও হাঁহৰ সন্ধান অব্যাহত ৰাখিলোঁ। আৰু কিছু সময়ৰ পাছত সৰা পাতত হোৱা কোমল পদ্মধ্বনিয়ে নীৰৱতা ভংগ কৰিলে। মই লক্ষ্য কৰিলোঁ ৰাজকীয় ভংগীমাৰে দেও হাঁহ লয়লাসে পানী জুবুলিত নামিছে। এটা অদ্ভুত শিহৰণ অনুভৱ কৰিলোঁ। দেও হাঁহক 2003 চনত অসমত জাতীয় চৰাই হিচাপে স্বীকৃতি প্ৰদান কৰা হয়। এই হাঁহবিধ একালত ভাৰতৰ সমগ্ৰ উত্তৰ পূৰ্বাঞ্চল আৰু দক্ষিণ পূব এছিয়াত সিঁচৰিত হৈ আছিল। কিন্তু ইয়াৰ সংখ্যা অৱৰিতভাৱে হ্ৰাস পাই আহিছে। আজিৰ তাৰিখত গোটেই পৃথিৱীৰ অৰণ্যত মাত্ৰ 800টা দেও হাঁহ জীৱিত আছে বুলি অনুমান কৰা হৈছে। দেও হাঁহে ছাঁ ভাল পায়। ইহঁতে দিনটোৰ বেছিভাগ সময় নিৰ্জন হাবিৰ পুখুৰীত নাইবা ওখ গছৰ ডালত বহি থাকি সময় কটায়। দেও হাঁহে নিজৰ বাসস্থানত শ্ৰীবৃদ্ধি লাভ কৰিবলৈ বাৰ্ষিক 1000ৰ পৰা 1200 মিলিমিটাৰ বৰষুণৰ প্ৰয়োজন হয়। এই লুপ্তপ্ৰায় জলাশয় তথা ভিজা অৰণ্যৰ বাসিন্দা দেও হাঁহৰ সংখ্যা গুৰুত্বভাৱে হ্ৰাস হৈ অহাৰ কাৰণসমূহৰ ভিতৰত হৈছে প্ৰাকৃতিক বাসস্থান আৰু কৰিডৰ নোহোৱা হোৱা, চৰাইবিধৰ চিকাৰ কৰা তথা খাদ্যৰ বাবে ইয়াৰ কণীবোৰ আৰু পোৱালিবোৰ সংগ্ৰহ কৰা, অৰণ্যৰ পৰিচালনাৰ ব্যৱস্থাপনা আৰু প্ৰদূষণ আদি হৈছে প্ৰধান ভাবুকিসমূহ। আন এক দ্ৰুত বৃদ্ধি হোৱা ভাবুকি হৈছে মানৱ প্ৰৰোচিত জলবায়ু পৰিৱৰ্তন। এক অধ্যয়নে দেখুৱাইছে যে তাপমান বৃদ্ধি হোৱাৰ লগে লগে আগন্তুক 2070 চনলৈ দেও হাঁহৰ বহু সম্ভাৱনাময় প্ৰাকৃতিক বাসস্থান নোহোৱা হৈ যাব। মোৰ শৈশৱ অসমত অতিবাহিত হৈছে। তেতিয়াৰে পৰা অৰণ্যৰ বিষয়ে আৰু ইয়াৰ জীৱ-জন্তু, চৰাই-চিৰিকটি আদিৰ বিষয়ে বিভিন্ন কাহিনী শুনি আহিছোঁ, যিয়ে প্ৰাকৃতিক পৃথিৱীৰ প্ৰতি মোৰ দৃষ্টিভংগী গঢ়ি তুলিছে। আজি মই কিদৰে জীৱন যাপন কৰিছোঁ আৰু কৰ্ম কৰিছোঁ সেয়া নিৰ্ধাৰণ কৰিছে। মই অৱশেষত অৰণ্যত দেও হাঁহ দেখিবলৈ পাই আৰু চিত্ৰায়িত কৰিবলৈ পাই নিজকে সৌভাগ্যৱান বুলি অনুভৱ কৰিছোঁ। ইয়ে মোক বিশ্বাস কৰিবলৈ বাধ্য কৰিছে যে অলৌকিক ঘটনা ঘটিব পাৰে।